আমি কিছু মাটি একটু সরকারি মাটিতে আছে না, আমি অ্যালটমেন্ট পাইছিল 30 বিঘা, না হয়েছে না 38 বিঘা, 17 লেস, 38 বিঘা 17 লেসা মাটি আমি অ্যালটমেন্ট কলেজে পাইছিলো। আরো আমি প্রিন্সিপাল বা স্টাফে দাবি করে এই মাটিখিনি আমার অ্যালটমেন্ট পোৱা মাটি, তেওঁলোকে জুখি চোৱা নাই। ইতিমধ্যে মই চাৰ্কল অফিচ আৰু এছ ডি অ'ক ফোন কৰিলোঁ, কালি আজি বন্ধ আছে, অহাকালিও বন্ধ আছে, পৰহি মণ্ডল আনি মই নিজে আহিম, আমি জুখি চাম, যদি আচলতে চৰকাৰী মাটিত পৰিছে ৰাস্তাৰ মাটিত আমি উঠাই দিম, আৰু যদি পৰা নাই তো ৱেল এণ্ড গুড, কাৰণ আইনকতো সকলোৱে মানিবই লাগিব, আৰু এইটো মানুহ যোৱা ৰাস্তা, এই ৰাস্তাটো সংৰক্ষণ কৰিব লাগিব, এইটো ডাঙৰ ৰাস্তা হ'ব লাগিব, কাৰণ কলেজো আমাৰ, ৰাস্তাও আমাৰ, অনুষ্ঠানখিনি আমাৰে সকলোৰে, গতিকে অনুষ্ঠানকো চাব লাগিব আৰু কৰ্তৃপক্ষকো চাব লাগিব, পাব্লিককো চাব লাগিব, আৰু তাৰ মাজেদি হ'ব। মই এইকাৰণে আজি গম পাই লগে লগে মই নিজে আহিলোঁ আৰু আহি এছ ডি অ'ক ফোন কৰিলোঁ, পৰহি এইটো ছাবচিড হৈ যাব। আমি কৈছোঁ মাটিটো চৰকাৰী মাটিতে আছে না, আমি এলটমেণ্ট পাইছিলোঁ 30 বিঘা, নহয় জানো 38 বিঘা 17 লেছা মাটি আমি এলটমেণ্ট কলেজে পাইছিলোঁ। আৰু আমি প্ৰিন্সিপাল বা ষ্টাফে দাবী কৰে এই মাটিখিনি আমাৰ এলটমেণ্ট পোৱা মাটি, তেওঁলোকে জুখি চোৱা নাই। ইতিমধ্যে মই চাৰ্কল অফিচ আৰু এছ ডি অ'ক ফোন কৰিলোঁ, কালি আজি বন্ধ আছে, অহাকালিও বন্ধ আছে, পৰহি মণ্ডল আনি মই নিজে আহিম, আমি জুখি চাম, যদি আচলতে চৰকাৰী মাটিত পৰিছে ৰাস্তাৰ মাটিত আমি উঠাই দিম, আৰু যদি পৰা নাই তো ৱেল এণ্ড গুড, কাৰণ আইনকতো সকলোৱে মানিবই লাগিব, আৰু এইটো মানুহ যোৱা ৰাস্তা, এই ৰাস্তাটো সংৰক্ষণ কৰিব লাগিব, এইটো ডাঙৰ ৰাস্তা হ'ব লাগিব, কাৰণ কলেজো আমাৰ, ৰাস্তাও আমাৰ, অনুষ্ঠানখিনি আমাৰে সকলোৰে, গতিকে অনুষ্ঠানকো চাব লাগিব আৰু কৰ্তৃপক্ষকো চাব লাগিব, পাব্লিককো চাব লাগিব, আৰু তাৰ মাজেদি হ'ব। মই এইকাৰণে আজি গম পাই লগে লগে মই নিজে আহিলোঁ আৰু আহি এছ ডি অ'ক ফোন কৰিলোঁ, পৰহি এইটো ছাবচিড হৈ যাব। আমি কৈছোঁ মাটিটো চৰকাৰী মাটিতে আছে না, আমি এলটমেণ্ট পাইছিলোঁ 30 বিঘা, নহয় জানো 38 বিঘা 17 লেছা মাটি আমি এলটমেণ্ট কলেজে পাইছিলোঁ। আৰু আমি প্ৰিন্সিপাল বা ষ্টাফে দাবী কৰে এই মাটিখিনি আমাৰ এলটমেণ্ট পোৱা মাটি, তেওঁলোকে জুখি চোৱা নাই। ইতিমধ্যে মই চাৰ্কল অফিচ আৰু এছ ডি অ'ক ফোন কৰিলোঁ, কালি আজি বন্ধ আছে, অহাকালিও বন্ধ আছে, পৰহি মণ্ডল আনি মই নিজে আহিম, আমি জুখি চাম, যদি আচলতে চৰকাৰী মাটিত পৰিছে ৰাস্তাৰ মাটিত আমি উঠাই দিম, আৰু যদি পৰা নাই তো ৱেল এণ্ড গুড, কাৰণ আইনকতো সকলোৱে মানিবই লাগিব, আৰু এইটো মানুহ যোৱা ৰাস্তা, এই ৰাস্তাটো সংৰক্ষণ কৰিব লাগিব, এইটো ডাঙৰ ৰাস্তা হ'ব লাগিব, কাৰণ কলেজো আমাৰ, ৰাস্তাও আমাৰ, অনুষ্ঠানখিনি আমাৰে সকলোৰে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।